অসম আৰক্ষীৰ এছ আই নিযুক্তি কেলেংকাৰীত প্ৰাক্তন ডি আই জি পি কে দত্তৰ লগতে দীৱন ডেকাক অতি সোনকালে কৰায়ত্ব কৰাৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ টেঙাখাত আঞ্চলিক সমিতিৰ প্ৰতিবাদ। বিভিন্ন ধৰণৰ চৰকাৰ বিৰোধী শ্লোগানে পৰিৱেশ উত্তাল কৰি তোলে। বৰবটত হাঁহৰ কণী বিচৰাৰ দৰে হৈছে যে আমাৰ এই বিজেপি চৰকাৰখনে এটা পৰীক্ষা সুকলমে পাতিব পৰা নাই বৰ্তমানলৈকে। তাৰ পৰিপ্ৰেক্ষিতত যি আৰক্ষীৰ উপ পৰিদৰ্শকৰ যি পদকেইটা ওলাইছিলে তাতো কিন্তু তেওঁলোকৰ যি তেওঁলোকৰ দুৰ্নীতি আৰু যি তেওঁলোকৰ প্ৰতাৰণা সেয়া স্পষ্টভাৱে প্ৰতিফলিত হৈছে। আমাৰ লাখ লাখ নিবনুৱা যি সপোন ৰৈছিলে যে তেওঁলোকৰ উপ পৰিদৰ্শকৰ আৰক্ষীৰ উপ পৰিদৰ্শকৰ পদত তেওঁলোকে নিযুক্তি লাভ কৰিব তাতো তেওঁলোকৰ বেগুচালী। বৰ্তমানলৈকে কিন্তু পি কে দত্তকো তেওঁলোকে আটক কৰিবলৈ সক্ষম হোৱা নাই। আমি সকলোৱে জানো যে 2019 চনৰ নৱেম্বৰ মাহৰ পৰা তেওঁলোকে বৰাক উপত্যকাত ডি আই জি পদত তেওঁ নিযুক্তি আছিলে। কাৰ পৰিপ্ৰেক্ষিতত আমি সকলোৱে জানোৱেই আৰু এইটো কথা স্পষ্ট যে ওপৰৰ কোনো বিষয়া বা চৰকাৰী কোনো বিষয়া জড়িত নথকাকৈ এটা চোপাশালৰ পৰা কেজি কেজি প্ৰশ্ন কাকত চুৰি হৈ এটা আছুতীয়াকৈ হোটেলত নাবুদ নাচুতভাৱে কেনেদৰে পৰীক্ষা পাতিছিলে ইয়াত সকলো কথা স্পষ্ট হৈ পৰিছে। আমি নিবনুৱা মাজে বুজি পাইছোঁ যে চৰকাৰখনে আমাৰ লগত একো কৰিব নোৱাৰে। গতিকে তাৰ পৰিপ্ৰেক্ষিতত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ টেকাৰ আঞ্চলিকৰ তৰফৰ পৰা আমি ইয়াৰ ধিক্কাৰ জনাইছোঁ। তেওঁলোকে বৰ্তমানে এই দাবী জনাইছোঁ যে এয়া চিবিআইত তেওঁলোকে দিয়ক আৰু অসম চৰকাৰৰ যাতে অনাগত দিনত এনেকুৱা ধৰণৰ কোনো আমাৰ নিবনুৱা ল'ৰা ছোৱালীৰ সপোনক লৈ যাতে তেওঁলোকে কোনো ধৰণৰ তেওঁলোকে ল'ৰা ধেমালি নেখেলে তাৰ কাৰণে আমি ইয়াৰ পৰা দাবী জনাইছোঁ। ধন্যবাদ। জয় অসম। টেঙাখাতৰ পৰা ত্ৰিদীপ চুতীয়াৰ ৰিপৰ্ট, অসম টুডে।